কাটি থৈছোঁ যিহেতু ফ্লাইটৰ everyone welcome back to my YouTube channel আৰু মানে গুড মৰ্নিং সকলোকে আৰু ৰাতিপুৱা সোনকালে উঠি লৈছোঁ উঠি লৈ পেলাই এই দেখিছেনে বাৰু পথাৰৰ ফালে ওলাই আহিছোঁ গোটেই পথাৰ ৰাতিপুৱা মানে নিয়ৰ পৰি আছে সকলোখিনিতে ৰাতিপুৱা মানে সোনকালে উঠি লৈ পেলাই আহি গৈছোঁ তো গাইজ মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু মানে দিনটো কি কৰোঁ কি নকৰোঁ সকলোখিনি দেখাই যাম এনে চাওক না পথাৰৰ দি সোনকালে শুই উঠি পথাৰৰ ফালে মানে ওলাই আহিছোঁ এতিয়া কি মজা লাগে চাওকচোন পথাৰৰ ফালে বহুত ধুনীয়া এটা দৃশ্য আৰু এনেকৈ মানে সোনকালে শুই উঠি ঘৰৰ ওচৰত পথাৰ থাকিলে ইমান ধুনীয়া লাগে আকৌ এটাতে সৰিয়হ কৰি থৈ দিছে ইমান ধুনীয়াকৈ মানে ক'ম আৰু বহুত ভাল লাগে এনেকৈ তো দিনটোলৈ ব্লগটো কি হ'ব কি নহ'ব তাকে চাই থাকক আপোনালোকে ইয়াতো গাইজ এতিয়া মানে ৰাতিপুৱা মানে দেখিলে আৰু সেয়া সোনকালে উঠি কৰি মানে কাম বনখিনি কৰি ল'লোঁ তাৰপিছত মানে এতিয়া চাহ তাহ খাই মেলি ল'লোঁ খাই লৈ পেলাই এইখিনি দেখিছেনে বৰা চাউল মিঠৈ সৈতে এতিয়া খাই বৈ লওঁ লৈ পেলাই ঘৰলৈ যামগৈ টিকট কাটি থৈছোঁ যিহেতু ফ্লাইটৰ এনে কৈছোঁ বাৰু ওচৰতে ঘৰ গাঁৱতে যিহেতু আৰু ইমূৰৰ পৰা সিমূৰলৈ এটা চুকৰ পৰা এটা চুকৰলৈ ঘৰখনৰ এয়া সিও খাই আছে বৰা চাউলৰ কৈ দিয়া মুখখন যিহেতু মানে হেৰি ডেইলি ব্লগ দিম বুলি কৈছোঁৱে সেইকাৰণে মানে যি হৈ থাকে যি মানে আমি কৰি থাকোঁ যি ঘটি থাকে মোৰ লাইফত সেইখিনি মানে গোটেই ভিডিঅ' বনায়ে থাকিম সদায় মই ডেইলি ব্লগ দিম বুলি কৈছোঁ যেতিয়া দিম ডেইলি ব্লগ মানে যিকোনো হ'লেও দিম আৰু যি কৰোঁ যি নকৰোঁ চব দিম আৰু তাকে আপোনালোকে চাই গৈ যাব ভিডিঅ'বিলাক আৰু হৈ গ'ল ন স্কুল যাবিগৈ এতিয়া মোৰ ঘৰলৈ যামগৈ এতিয়া আৰু থাকিলে মানে এৰি থাকিব মন নাযায় ন একেলগে থাকিলেগে ইমান ধুনীয়াকৈ মানে হেৰি কৰি থাকোঁ আৰু ঘৰ আছে যিহেতু ন যাব লাগিবই আৰু মানে কি আৰু দিনটোত মানে অহা যোৱা কৰিয়ে থাকিব পাৰোঁ মানে সদায় অহা যোৱা কৰি থাকিব পাৰোঁ ওচৰতে ঘৰ আৰু ন বাকী এতিয়া স্কুল যাবগৈ আৰু সিহঁতে টাইমো হৈ আহিছে এইপিনে সি ওলাই কৰি ৰেডি মানে প্ৰথমৰ পৰাই উঠি ময়ো যাওঁগৈ ঘৰত স্কুল যাবলৈ ওলালে মানে সিহঁতে বাই মানে ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ থাকিল আৰু মানে ঘৰৰ পৰা আহি পেলাই মানে ভিডিঅ' চিডিঅ' নকৰিলোঁ আৰু বাকী এতিয়া মানে এই ভিডিঅ'টো মই ইমানখিনিতে মানে সমাপ্ত কৰি দিছোঁ আৰু আকৌ লগ পাম নতুন এটা ভিডিঅ'ত বাই